মাধৱে বলন্ত সখী শুনা পৰিছেদ অপহে যেন শাস্ত হবে জানি চাৰি বেদ কৰিবে নপাৰে মত তথাপি ভকতি নলবয় নৰে যাবে সন্তৰ সংগতি রাম কর্ণতক হন্ত কথা কৃষ্ণে গুপকরি নাহিকে উপায় সখী সুসংগ হৰি হে রাম আমাক নপাৱৈ পুনু জ্ঞানী কৰ্মী লোক সাধু সংগে অৱশ্যকে বৈশ্য কৰে মোক ই নপাৱৈ মোহক লাগ যোগ যজ্ঞ দানে মহামন্ত্ৰ জৈপকুটি শততীৰ্থ স্থানে হে ৰাম নপাৱৈ আমাক একা দক্ষী উপবাসে নকৰয় বৈশ্য মোক পৰমহয় নাখে আন কৰ্ম কৰি আমি চাতকৈ লোক ভকতৰ সংগত হয় মক পাৱৈ মোক হে ৰাম কহিলো মহাগুপ্য কথায়ুধৱক যিহেতু ভকত তুমি পৰমবান্ধৱ মুখ্যটোই অধিক সখী সাধুৰ সংগম যাহাৰৰে নোকওঁ স্বৰ্গ সুখু